Hello friends, my good morning. Apnaloke sai ase good morning YouTube channel to apni title aru thumbnail sai nischoy apnaloke thori poru ise video to ki horu poru hobole goise to mane hoy to 2024 borhot mane amar osorote to apnaloke jane agor video jibilake mor sai osor osorli apnaloke dekhabole try korisilo baki jiki dhok mane dekar pori premier league arambho hobo aji bora mane dpl baki ক্রিকেট টুর্নামেন্ট বহুতটা টিম জয়েন করিছে বাকি বহুত বেশি ডাঙর খেলা এখন অনুষ্ঠিত হবো আর প্রথম প্রাইস আছে 1.5 লাখ টাকা আর দ্বিতীয় আছে 75,000 নাকি আপনার তাতে গই গোটেখিনি দেখাই আছো ভিডিওটো প্রথমৰ পৰা সকলকে স্কিপ নকৰি চাব আপোনালোকে আহাৰ ভালে পাব আর নতুন গৈ ভিজিট কৰা সকলে চেনেলটো এতিয়া সাবস্ক্রাইব কৰি লওক আর কাউতে থকা ঘণ্টি বটনটো অল কৰি দিব কাৰণ মোৰ নতুন ভিডিও আহিলে নোটিফিকেশন আপোনালোকে পাই যাব আর ভিডিওটো তেওঁলোকে কন্টিনিউ কৰি থাকক কোন বছৰৰ দৰে এই বছৰৰ কোনে বিলা ধামাকা কৰি হ'ব খেলাখন তো আপোনালোকে গোটেখিনি দেখাই পাব আপোনালোকে দেখাবলৈ ট্ৰাই কৰি মোৰ সাব আৰু তাও এনজয় হ'ব আৰু গাইস আজি হলি কি হয় কলি নচু আৰু একদম আৰম্ভণি কিন্তু বিৰাট বমচম মাৰি একদম পাগলা কৰি দিয়ে একদম দেই গাইস একদম পুৰা ধামাকা হয় গোটেইখিনি দেখাব আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম যদি যাই পাওঁ মানে এতিয়া নাযাওঁ অলপমান দেৰিকৈ ধুনীয়াকৈ কৈ আছোঁ তাতে আৰু গোটেইখিনি মুহূৰ্ত দেখাবলৈ ট্ৰাই কৰিম আজিখিনি আৰু খেলাটো আৰু গোটেইখিনি দেখা সম্ভৱ নহয় তো খেলা অলপ অলপ মুহূৰ্ত দেখাম আপোনালোকক আৰু কেনেকুৱা কি গোটেইখিনি দেখাই আছোঁ আজি মানে খেলা 7টামান বজাৰ পৰা আৰম্ভ হ'ব চাগে কাৰণ কিয় প্ৰথমতে বহুত কাৰ্যসূচী আছে তো পতাকা উত্তোলন কৰিব তাৰপিছত এনেকুৱা আটচবাজী অনুষ্ঠান মানে বমচম মাৰিব এনেকৈ তো বহুত বেছি ভাল লাগিব বাকী গোটেইখিনি এতিয়া এতিয়া তালৈকে যাওঁ ধুনীয়াকৈ আৰু ড্ৰেছটো চেঞ্জ কৰি লওঁ ধুনীয়াকৈ আৰু চাবলৈ গ'লে চাব আহিছে এই এনেকৈ বাঁহৰ তলৰ মাজেদি যাব কেমেৰাত ইমান কেপচাৰ কৰা নাই এই বাঁহৰ তলৰ মাজে মাজে যাব লাগিব সৰু ৰাস্তাটো দি যিহেতু ঘৰৰ ওচৰতে বাৰীৰ পিছফালে দি বুলি ক'লেও ভুল নহ'ব আৰু এনেকৈ যাই আছোঁ আৰু যিহেতু ঘৰৰ ওচৰতে আৰু বুলি বুলি আহিছোঁ দিয়ক সেইবাৰো দেখাইছিলোঁ আপোনালোকক আৰু এইফালে মঞ্চখন পিছফালে চাব পাৰিছে বাকী আৰু অলপমান গেলি পালোৱে আৰু মজা লাগব গাইস আৰু যিহেতু চাৰি হ'লে কি মানে কি চাউণ্ড বাজি থাকিব সেইকাৰণে মানে কি ফেচ ৰিভিল কৰি মই এক্সট্ৰা যিহেতু মাইক অনা নাই তেওঁ এনেকৈ ভিডিঅ'ত দেখাবলৈ দিগদাৰ হ'ব তো যিখিনি পাৰোঁ বেক কেমেৰা দি দেখাবলৈ ট্ৰাই কৰিছোঁ তো আপোনালোকে বেক কেমেৰা দি গোটেইখিনি চাই লওক আৰু শেষত লগ পাইছোঁ আপোনালোকক ধুনীয়াকৈ আৰু মাজে মাজে লগ পাম গাইস এনেকৈ পথাৰৰ মাজে মাজে বুলি বুলি আহি পালোঁ এইখন ফিল্ড আৰু ফিল্ডখনত চাওক একদম সম্পূৰ্ণ চাৰিওফালে মানুহ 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 হৈ গৈছে আৰু ফিল্ডখন একদম চাফ চিকুণকৈ ৰাখিছে দিয়ক গাইছ একদম মজা আৰু খেলা একদম ধামাকা হ'ব আজি কিন্তু খেল আৰম্ভ হোৱাৰ আগতে মানে অলপমান অনুষ্ঠান আছে বিহু নাচিব বিহু পাৰ্টি মাতিছে আৰু এইফালে পতাকা উত্তোলন হ'ব আৰু মানে আটচবাজি অনুষ্ঠান আছে গোটেইখিনি আপোনালোকক দেখাই আছোঁ আৰু তাৰপিছতে খেলাখন আৰম্ভ হ'ব আৰু এইফালে মানুহবিলাক আহি গৈছে অলৰেডি আৰু যিহেতু ফিল্ডৰ ভিতৰলৈ যাব নিদিয়ে মানে বাহিৰা মানুহক সেইবাবে মানে আমি ভিতৰত যাই ভিডিঅ' কৰিব পৰা নাই বাহিৰৰ পৰা যিবিলাক দেখাই আছোঁ আপোনালোকক সেনেকুৱা আৰু এইফালে চাওক কি ধুনীয়া এইটো বম বাপৰে বাপ বেলেগ বম আছে গাইজ বাপৰে বাপ কিবা লাইট হেন লাইট হেন হৈ গৈছে পোহৰ বেলেগ কিন্তু দেই বাকী চাই থাকক ধুনীয়াকৈ চিনেমেটিক শ্বট হিচাপত দেখাই আছোঁ ৰ আৰু সেই বোম মাৰি থকাৰ মাজতে এটা অদ্ভুত চিন দেখাবলৈ আপোনালোকক দেখাবলৈ ট্ৰাই কৰিছোঁ চাওক এইফালে মানে মানুহ মানুহজনে হাতত বোম এটা লৈছে ওপৰত মানে আৰু কাপোৰ এখন ঢাকি লৈ কিনে বোমটো লৈ মানে এইটো বোমে নে কি বুলি কয় চকৰি টাইপৰ মানে আৰু বোম বাকী এনেকৈ লৈ তামাম ঘূৰি আছে গাইছ চাওক সেই কি অদ্ভুত বাপৰে বা পাগলা কৰি দিছে দে গাইছ আৰু সেই বোম মাৰা অনুষ্ঠানটো এতিয়া শেষ হ'ল আৰু এইফালে ফিল্ডখন চাফ চিকুণ কৰা হৈ আছে চাফ চিকুণ কৰা হ'লে আৰু খেলা আৰম্ভ হ'ব ৰ'ব তাৰ আগতে পতাকা উত্তোলন হ'ব পতাকা উত্তোলন কৰাৰ পিছতে আৰম্ভ হৈ যাব খেলখন আৰু এনেকৈ খেলপথাৰখন মুকলি হৈ গ'ল আৰু প্ৰথম খেলখন আছে বিজনী আৰু ডিব্ৰুগড় মৰাণৰ মাজত আৰু আপোনালোকক দেখাবলৈ অলপমান ট্ৰাই কৰি আছোঁ ৰ'ব
আৰু আজি খেলখন হৈছে 6 অভাৰৰ আৰু 6 অভাৰত কিমান ৰান কৰিব পাৰে ডিব্ৰুগড় মৰানে চাও ৰব গাইছ তো মৰানে ভাল বেটিং কৰি থকা দেখা গৈছে গাইছ তাম 6 মাৰি আছে দিয়ক খেলাখন চাই কিবা এটা মজা লাগিছে কই ডিব্ৰুগড় মৰানে মানে কি 117 ৰানত না কিমান ৰানৰ টার্গেট আছিল এটো মই ভালকৈ চাব নপৰলো মানে পাহৰি থাকিলো বাকি মানে তাম হিয়তে স্কোর করিলে আৰু মানে মৰানৰ টিমটো অলপ ভাল যেন লাগিছে কাৰণ বোলিং আৰু বেটছমেন মানে দুটা সমান বুলি কলিও ভুল নহব আৰু কিন্তু মানে বিজনীৰ মানে বোলাৰ আৰু বেটছমেন ইমান খাস যেন দেখা নগল কাৰণ মানে খেলখনত গোটেইখিনি সম্পূৰ্ণ চালুটো মানে চাই মানে গম পোৱা যায় ইমান এটা খাস নহয় হিয়তৰ এইটো নহয় যে সিহঁতে একেবাৰে নোৱাৰিলে খেলিব সেনেকুৱা নহয় সিহঁতেও 6-4 মাৰিছে আৰু স্কৰ ভালে কৰিছিলে অলপমান কিন্তু মানে যিমানখিনি কৰিব লাগিছিল অভাৰ হিচাপত ন সিমানখিনি ৰান কৰিব নোৱাৰিলে আৰু সিহঁতে আৰু এনেকৈয়ে সিহঁতে হাৰিলে যি কি নহওক খেলত জিকা হাৰা থাকে তো এইবাৰ নোৱাৰিলে নেক্সট টাইম নিশ্চয় পাৰিব সিহঁতে ভালকৈ ট্ৰাই কৰিলে বাকী এতিয়া নেক্সট খেলা এখন চাওঁ ৰ'ব আৰু বেছি টাইম নাথাকোঁ ইয়াত যাব লাগিব সোনকালে অবস্থা মুখো মাছ আছে মারি গাইছ আর তাম হাল্লা হয়েছে এখানে ভিডিও করবো পার নাই তাম মাছ আৰু এনেকৈ দুখন মেটচ চালো আৰু 3 নম্বৰ মেটচখন আৰম্ভ হৈছে 3 নম্বৰ মেটচখন হৈছে জাৱান 11 আৰু আনা 11ৰ মাজত আৰু জাৱান 11ে বলিং কৰি আছে আৰু আনা 11ে বেটিং কৰি আছে আৰু চাওক এইফালে বলিং ভাল বলিং কৰি থকা দেখা গৈছে বাবু তো খেলখন ভালকৈ চাই লওঁ ৰ'ব বাবু 44 এনেকৈ মানে খেলখন মই টাইম লেপছত দিছিলোঁ মানে অলপ স্পীড হৈ গ'ল আৰু এইফালে ধুনীয়াকৈ উইকেট লৈছিলে বাবুই তাৰমানে উইকেট লওঁতে মানে সেইটো ভিডিঅ' এনেকৈ নহয় নহ'লে মানে হৈছিল টাইম লেপছত স্পীড হৈ গৈছে ভিডিঅ'টো সেইকাৰণে মানে অলপমান দিগদাৰ 2টা 6-4 খাইছে তথাপিও কিন্তু উইকেট লৈছে আৰু এইফালে ফিল্ডিং কৰি আছে সৰু মানে এইগিলা সব ওচৰৰে আৰু আমাৰ ইয়াৰে বাকী গাইছ ওচৰৰে চলিকেইটাই খেলছে লগ হৈ আৰু জিতলি ভাল লাগিল হয় কি হয় দেখা যাওক গোটেই খেলখন তাৰ মাজতে আপোনালোকক এটা কথা কওঁ জিতা হাৰাটো ডাঙৰ কথা নহয় খেলখন যে পাৰ্টিচিপেট কৰিছে সেইটোৱে আচল মেইন কথা দিয়ক আনা 11ে অভাৰৰ অন্তত মানে 85 ৰানৰ টাৰ্গেট দিছিলে আৰু ইহঁতৰ ৰান হৈছে এতিয়া 10 ৰান আৰু এতিয়া এক অভাৰ নে 2 অভাৰ গ'ল চাগে বাকী ইহঁতেও মানে ভালেই ফিল্ডিং কৰি আছে ভাল বলাৰ ইহঁতৰ আনা 11ত বাকী জৱান 11ৰ অলপমান বলাৰ ভাল আছিল যদিও কিন্তু বেটছমেন মানে ইমান এটা খাস দেখা নগ'ল কাৰণ মানে কি সিহঁতৰ মেইন বেটছমেন দুজন মানে আউট গ'ল আৰু সেইকাৰণে জৱান 11ৰ খেলখন অলপ বেয়াৰ ছাইডত গ'ল আৰু গাইছ এইফালে মানে জৱান 11ৰ লাষ্ট উইকেট সৰু আহিছে বেটিং আৰু এতিয়া চাওক কি কৰে ই প্ৰথম অৱস্থাত মানে কি আহি 4 এটা গোৱালে আৰু এতিয়া মানে সিহঁতৰ মানে অভাৰ বেছি নাই সেইবাবে মানে কি হয় খেলাখন নাজানো আৰু গাইছ এনেকৈ খেলখন খতম হৈ গ'ল আৰু এইটো লাষ্ট বল আৰু লাষ্ট বলটো ব্লেংকত যি কি নহওক যিটো অভাৰ খতম হৈ গ'ল আৰু খেলখন হাৰিলে আৰু এতিয়া মানে 3 নম্বৰ মেটচখন শেষ হ'ল আৰু 4 নম্বৰ মেটচখন আৰম্ভ হ'ব কিন্তু 4 নম্বৰ মেটচখন আৰু নাচৰ এতিয়া যাব লাগে আৰু গাইছ খেলখন যিহেতু পথাৰৰ মাজত সেনেকুৱা ঠাণ্ডাটো চাৰিওফালৰ পৰা আহি মানে একদম গাত লাগে আৰু এনেকৈ
যেটো হাগালি মানে খেলা আছে মেইন ফাইনাল খেলা তো এইভাবে মানে বেশি টাইম চাই থাকা নাই কারণ এই দুদিন তিনদিন মানে ঘুমটি অল্পমান ক্ষতি হয়েছে মোট মানে এই ঘুরলো ফাংশন সাংশন আসলে এনেক চালো বাকি যি হোক তিনখন ম্যাচ চালো ভালে লাগিল আর গোটেখিন আপনার যখন পড়ো দেখাবলে ট্রাই করছো তো এটা সময় হল 10:30 আর এটা যাব লাগে ঘর কারণ মানে বহু টাইম হল খেলা চাবলে অহা আর মানে তাম ভোক লাগি গেছে গাইস আর এই ঠান্ডার মানে খেলা ইমেন চাই থাকা নরি মিশা হল কি হব বিরাট ঠান্ডা একদম কখন লোক দিয়েছে গাইস জলটা চলাবিন দিয়ে চাব আসছে আর মুখর অবস্থা দেখছে কেনেকুয়া হয়েছে বাকি যি কিনক আজি ভিডিওটা চাই কেনেকুয়া বলে জানাব আর নেক্সট ফাইনাল খেলাখন দেখাবলে ট্রাই করিম যদি থাকুক ভাগালি বাকি আজি ভিডিওটা এইখানে আছে আর সকলকে ভিডিওটো চাওয়ার আপনার সকলকে ধন্যবাদ বহুত বেশি আর আজিলে বাই বাই।